हेलो फ्रेंड्स मोर चैनल स्वागतम जनाइছো মই আজি 36 স্টৰ ডাবল কটৰি ব্লাউজৰ ষ্টিচিং আপোনালোকৰ লগত শেয়াৰ কৰিম তাৰ বাবে এইখিনি গুটেখিনি কাটিং কৰি থৈছো এই দুটা কটৰি পাৰ্ট দুটা ওপৰৰ প্ৰথমতে এনেকৈ উলটা সাইডৰ ওপৰত লাইনিং দুটা এনেকৈ লৈছো লৈ লাইনিং প্ৰথমতে এটাচ কৰি লম চাৰিওফালে চিলাই লগাই ইয়াৰ কাটিং ভিডিও মোৰ চেনেলত আছে যদি আপোনালোকে কোনোবাই সাবস্ক্ৰাইব কৰা নাই তেনেহলে সাবস্ক্ৰাইব কৰি ল'ব কাটিং ভিডিওটো পাই যাব একেবাৰে সহজ পদ্ধতিত সহজ নিয়মত মই কেনেকৈ ডাবল কটৰি বনাম হেতু দেখাম এই ভিডিওটোত আৰু ইয়াৰ ফিটিংও একদম পাৰফেক্ট হ'ব ষ্টিচিংও পাৰফেক্ট প্ৰথমতে মই এনেকৈ লাইনিংৰ লগত এটাচ কৰি ললো আৰু ইয়াৰ যিখিনি এক্সট্ৰা কাপোৰ সেইখিনি কাটি লম এনেকৈ এক্সট্ৰা কাপোৰখিনি আঁতৰ কৰি লম এটু দৰে আনটো পিছু এনেকৈ ৰেডি কৰি লম লাইনিংৰ লগত তাৰ পিছত এই দুটা পিছ এনেকৈ মুখামুখি ৰাখিছো উলটা সাইডৰ ওপৰত লাইনিং দুটা এনেকৈ লৈ লৈছো লৈ ইয়াটো লাইনিং এনেকৈ এটাচ কৰিম চাৰিওফালে চিলাই লগাই তাৰ পিছত এই দুটা বেল্টৰ পাৰ্ট হয় তাৰ উলটা পাৰ্টৰ ওপৰত মই এনেকৈ লাইনিং ৰাখিছো দুইটা এনেকৈ এটাচ কৰি লম তাৰ পিছত এইটো বেক পাৰ্টটো হয় বেক পাৰ্টৰ উলটা সাইডৰ ওপৰত মই লাইনিংটো এনেকৈ ৰাখিছো ৰাখি চাৰিওফালে চিলাই লগালম প্ৰথমতে নেকৰ ফালৰ পৰা চিলাই লগাম তাৰ পিছত বাকি ৰাউণ্ডত এনেকৈ চিলাই লগাই লম এনেকৈ তাৰ পিছত এতিয়া স্লিপছ ৰেডি কৰিম স্লিপছৰ উলটা সাইড হয় এইটো সিধা সাইডৰ ওপৰত ৰাখিছো স্লিপছৰ সিধা সাইডৰ ওপৰত লাইনিংৰ পাৰ্ট দুটা এনেকৈ ৰাখিছো আৰু কাট থকা পাৰ্ট দুটা মুখামুখিকৈ ৰাখিছো তেতিয়াহে দুইটা একেটা সাইডৰ ফ্ৰন্ট সাইডতে হ'ব এতিয়া সিধা সাইডৰ ওপৰত স্লিপছৰ কাষত মই এনেকৈ চিলাই লৈছো লাইনিংটো দি হাফ ইঞ্চি মান দূৰত্বত তাৰ পিছত এটো এনেকৈ সিধা কৰিছো কৰি লাইনিং ওপৰত পৰাকৈ এটা চিলাই মাৰি লম প্ৰেছ ষ্টিচ কৰি লম ইয়া এনেকৈ কৰিলে স্লিপছটো একেবাৰতে ৰেডি হৈ যায় ফিনিশিংত এতিয়া এনেকৈ লুটিয়া দিলো পিছফাললৈ এতিয়া প্ৰথমতে এটা কাষত চিলাই কৰি লম ভিডিওটো স্কিপ নকৰাকৈ চাব তেতিয়াহে বুজি পাব স্কিপ কৰিলে বুজি নাপাব এটো সিঙ্গল কটৰি বনাইছো বুলি ভাবিব কাৰণ মই এটো সিঙ্গল কটৰিৰ পৰা কেনেকৈ ডাবল কটৰি বনাই একেবাৰে সহজতে হেতু দেখাম ইয়াৰ কাটিং পাৰ্টটো ভালদৰে মন কৰিব ইয়া স্কিপ নকৰাকৈ চাব তেতিয়াহে বুজি পাব এটো যে মই ডাবল কটৰি কাটিং কৰিছো গতিকে কাটিং পাৰ্টটো চাবলৈ মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিব আৰু ভিডিওটো যদি ভাল লাগে লাইক কৰিব কমেন্ট কৰিব এতিয়া ইয়াৰ স্লিপছত থকা এক্সট্ৰা কাপোৰখিনি আঁতৰাই লম এনেকৈ এটো স্লিপছৰ দৰে আনটো স্লিপছও ৰেডি কৰি লম তাৰ পিছত এটো মই চাদৰৰ পৰা পটি বাছিছিলে পটিখিনি মই স্লিপছৰ এটাচ কৰিছো এনেকৈ প্ৰথমতে ফল্ড কৰি লৈছো সাইডটো কাৰণ খোলা আছিল আৰু এনেকৈ স্লিপছটো একেবাৰে কাষত চিলাইছো তাৰ পিছত এটো সাইডত এনেকৈ ফল্ড কৰিছিলাম কাখটো এনেকৈ ভিতৰলৈ সোমাই দি কাখত চিলাই কৰি লম ইয়া স্লিপছৰ কাৰণে যেটো পটি আছিল হেতু কাটি মই বেক সাইডত ডিজাইনিং কৰিম সেই কাৰণে মই চাদৰৰ পৰা যিখিনি বাছিছিলে সেইখিনি মই স্লিপছৰ এটাচ কৰিছো এতিয়া কটৰি মেইন পাৰ্টটো মই এটাচ কৰিম বনাম কটৰিটো তাৰ বাবে মই এটো ডাৰ্ট মাজত লৈছো ডাৰ্টটো 3 ইঞ্চি ডাৰ্টৰ লেন্থ লৈছো আৰু এইফালে 1.5 ইঞ্চি 1.5 আৰু এইফালেও 1.5 এটো মই কটৰিটো সিঙ্গল কটৰিৰ পৰা কেনেকৈ বহাই কাটিছিলো কাটিং পাৰ্টটো চালে গম পাই যাব শেষলৈকে চাব স্কিপ কৰিলে বুজি নাপাব এটো মই দুইফালে হাফ বহাই লৈছিলো হাফ ইঞ্চ এতিয়া মই মাজৰ ডাৰ্টটো দি লৈছো আগে এটো সিঙ্গল কটৰি সেভ হৈছে কিন্তু এতিয়া মই ডাবল কটৰি বনাই দেখাম তাৰ পিছত এটো এনেকৈ উলটা কৰিম কৰি এনেকৈ ভাঁজ কৰিম যেনেকৈ ভাঁজ হয় সেই ভাঁজতে মই চিন দি দিম আৰু এইফালে এনেকৈ অলপ মিলাই লম এইফালে হুক পটি থকা ফালে আধা কৰি লম সমান কৰি লম তাৰ মানে আৰু যিফালে ৰাউণ্ডটো আছিল সেই ৰাউণ্ড সাইডত তিনি ভাগৰ এভাগ লৈ লৈছো তিনি ভাগৰ এভাগতকৈ অলপ বেছি লৈছো এতিয়া ইয়াত মই এনেকৈ চিলাই কৰিম চিলাইটো মই কাৰণ হাফ ইঞ্চি এক্সট্ৰা লৈছিলো কাপোৰটো সেই কাৰণে হাফ ইঞ্চিৰ হাফত চিলাই কৰিছো
আৰু এই চিলাইটো মাৰোতে মাজত যাতে এই মাজৰ যিটো ডাৰ্ট হয় ডাৰ্টটোত যাতে চিলাই নপৰে আৰু চিলাইটো মাজৰ ফালে ক্ৰমান্বয়ে কমাই আনিছিলোঁ মাজৰ পৰা আকৌ এইফাললৈ অলপ বঢ়াই দিছোঁ এইফালে হাফৰো হাফ ৰাখিছোঁ হাফ ইঞ্চিৰ হাফ ৰাখিছোঁ কাৰণ মই হাফ ইঞ্চিহে এক্সট্ৰা ৰাখিছিলোঁ এইটো ডাবল কটাৰী বনাবলৈ এতিয়া এইটো ডাবল কটাৰী শেপ আহি গ'ল একদম পাৰফেক্ট ডাবল কটাৰী হৈছে এনেকৈ আপোনালোকে বনাব পাৰে একেবাৰে সহজ পদ্ধতি হয় কম সময়তে হৈ যায় আৰু পিছফালে জইনটো নেদেখে জইনত খুঁটাবিলাক ওলাই নাথাকে এনেকৈ কৰিলে সময় বাচে আৰু এতিয়া এই পাৰ্টটোৰ লগত ইয়াৰ এইটো পাৰ্ট জইন কৰিম এনেকৈ ওপৰৰ ফালৰ পৰা এনেকৈ মই দেখুৱাৰ ধৰণে কাটিং আৰু ষ্টিচিং কৰিলে একদম পাৰফেক্ট হয় ফিটিংও পাৰফেক্ট হয় খালি ভিডিঅ'টো চাওঁতে স্কিপ কৰি নাচাব স্কিপ কৰি চালে বুজি নাপাব আধাতে চাই আপোনালোকে বেলেগ বুলি ভাবে এইটো এতিয়া ডাবল কটাৰী শেপ আহি গ'ল এতিয়া তলত বেল্ট এটাচ কৰিম এনেকৈ এফালৰ পৰা বেল্টৰ পাৰ্টটো এটাচ কৰোঁতে তলৰ যিটো ডাৰ্ট আছিলে ডাৰ্টটো এনেকৈ ভাঁজ কৰি ওপৰলৈ দি দিম ডাৰ্টটো একেলগে মই চিলাইত লগাই যোৱা নাই চিলাইত লগালে এইটো ইয়াৰ পফটো ভালদৰে নুঠিব এতিয়া এই পট্টিটো চিধা কৰিম এনেকৈ বেল্টটো তাৰপিছত ইয়াৰ ওপৰত এটা প্ৰেছ ষ্টিচ কৰি ল'ম এনেকৈ কৰিলে ধুনীয়া পাৰফেক্ট হয় ষ্টিচটো দেখিবলৈ ধুনীয়া হয় চিধা হৈ থাকে এনেকৈ কিবা যদি এক্সট্ৰা থাকে তেনেহ'লে কাটি সমান কৰি ল'লোঁ আৰু এতিয়া মই এইফালে হুক পট্টি লগাম তাৰ বাবে এইটো 1.5 ইঞ্চি হয় ডাবল ফল্ডেড কৰি ইয়াতকৈ কমো ল'ব পাৰে অকণমান ডাবল ফল্ডেড কৰি মই ওপৰৰ ফালৰ পৰা জইন কৰিছোঁ এইটো হাফ ইঞ্চি দূৰত্বত তাৰপিছত এনেকৈ চিধা কৰি ইয়াৰ ওপৰত এটা চিলাই কৰিম এই পট্টিটোৰ ওপৰৰ পৰাকৈ চিলাইটো দিছোঁ তাৰপিছত এইটো উল্টা চাইডলৈ পিছফাললৈ তাৰমানে এনেকৈ লুটিয়াই দি ইয়াৰ ওপৰত চিলাই কৰি ল'ম কাৰণ এইটো প্ৰথমতে মই ডাবল ফল্ড কৰি চিলাইছিলোঁ সেইকাৰণে এতিয়া মই ছিংগল ফল্ডতে চিলাই দিছোঁ আপোনালোকে ইয়াত 1.5 ইঞ্চি পট্টিও ল'ব পাৰে ডাবল ফল্ড নকৰাকৈ পিছত ডাবল ফল্ড কৰিলেও হৈ যাব এতিয়া ইয়াৰ এক্সট্ৰাখিনি কাটি সমান কৰি দিছোঁ নেকটোৰ লগত এইটো এটা পাৰ্ট বনালোঁ তেনেকৈ এইফালে কাজপট্টি বনাম তাৰ বাবে এইটো 3 ইঞ্চি বহল কাপোৰ লৈছোঁ কাপোৰটোৰ লগত মই মেইন কাপোৰটো লাইনিঙৰ লগত এটাচ কৰি লৈছোঁ আৰু এইটো মই ওলোটা চাইডত এনেকৈ চিলাইছোঁ হাফ ইঞ্চি দূৰত্বত আৰু এইটো তেনেকৈ চিধা কৰি ইয়াৰ ওপৰত এটা চিলাই কৰি ল'ম তাৰপিছত এইটো এনেকৈ সমান কৰি ল'ম প্ৰথমতে তাৰপিছত এনেকৈ ডাবল ফল্ড কৰি এনেকৈ 1 ইঞ্চি মানৰ পট্টি থাকি যাব আই পট্টিটো কাজ পট্টিটো ইয়াৰ পৰা চিলাই কৰি ল'ম চিলাই ইয়াত ডাবল দুটা কৰিলে ভাল হয় মই দুটা কৰি ল'লোঁ এতিয়া এক্সট্ৰাখিনি কাটিং কৰি লৈছোঁ এইটো পাৰ্ট ৰেডি কৰিলোঁ তাৰপিছত এনেকৈ দুইটা পাৰ্ট সমান কৰি চাইছোঁ যদি অসমান হয় কাটি সমান কৰি ল'ব তাৰপিছতহে কমৰ পট্টি এটাচ কৰিব এতিয়া সমান দেখিলোঁ তাৰপিছত এতিয়া কমৰ পট্টি এটাচ কৰিছোঁ 1.5 ইঞ্চি বহল লাইনিঙৰ পট্টি লৈছোঁ আৰু এইটো চিধা চাইডত লৈছোঁ চিধা চাইডত লৈ কাষত চিলাই কৰিছোঁ হাফ ইঞ্চি দূৰত্বত তাৰপিছত এই পট্টিটো তেনেকৈ চিধা কৰি লৈ ইয়াৰ ওপৰত এটা চিলাই কৰিম তাৰপিছত ইয়াৰ এইটো ফল্ড কৰি দিলোঁ এইফালে অলপ এক্সট্ৰা ৰাখিছিলোঁ তাৰপিছত ইয়াত ডাবল ফল্ড কৰি ওলোটা চাইডলৈ দি মই এইটো পট্টি বনাই ল'ম কমৰ পট্টি ৰেডি হৈ যাব তাৰপিছত চিলাই কৰি দিলে এনেকৈ ডাবল ফল্ড কৰি চিলাই কৰি দি দিলোঁ এইটো চাইড ৰেডি হ'ল এতিয়া এইটোৰ দৰে আনটো এয়াটো মই কমৰ পট্টি এটাচ কৰিম তাৰপিছত এইটো বেক পাৰ্টটো ৰেডি কৰিম বেক পাৰ্টটো প্ৰথমতে ডাৰ্ট দি ল'ম
যি টাক্স থাকে টাক্স দি ল'ম টাক্সৰ লেন্থ মই 4.5 ইঞ্চি লৈছোঁ আৰু ইয়াৰ তলফালে হাফ লৈছোঁ দুইটা চাইডে হাফ হয় 1 ইঞ্চিৰ ডাৰ্ট হয় এনেকৈ দুইটা টাক্স মই দি ল'ম ইয়াতো মই তেনেদৰেই কৰিম আনটোৰ দৰে তেনেকৈ দুইটা ডাৰ্ট মই দি ল'লোঁ এতিয়া চেণ্টাৰত মাৰ্কিং কৰি লৈছোঁ চকেৰে তাৰপিছত এই দুটা পাৰ্ট এনেকৈ ৰাখিম এইটো কাজপট্টি হয় কাজপট্টিটো মই সেই চিনৰ পৰা বাহিৰ কৰি ৰাখিছোঁ যিমানখিনি পট্টিটো আছে সেইখিনি বাহিৰ কৰি ৰাখি এনেকৈ পিন লগাই লৈছোঁ এতিয়া মই যদি কিবা অসমান আছে তেনেহ'লে কাটি সমান কৰি ল'ম ইয়াত নাম মাত্ৰ অকণমান আছে সেইখিনি মই কাটি সমান কৰি ল'ম তাৰপিছত এইটোৰ দৰে আনটো পাৰ্টো এনেকৈ মই চাম যদি অসমান আছে তেনেহ'লে কাটি সমান কৰিম এইটো চেণ্টাৰতে মিলাই পিন মাৰি ল'ম কাৰণ এইটো হুকপট্টি হয় হুকপট্টিটো সমান থাকে ইয়াতো যদি কিবা অসমান আছে তেনেহ'লে কাটি সমান কৰি ল'ম এতিয়া বাহু দুটা এটাচ কৰিম জইন কৰিম এনেকৈ সমান কৰি লৈছোঁ লৈ চিলাই কৰিছোঁ আনটো বাহু তেনেদৰে চিলাই কৰিছোঁ ইয়াত ডাবল চিলাই মাৰি ল'লে ভাল হয় এতিয়া স্লিভছ এটাচ কৰিম তাৰ বাবে বাহুটো মেলি ল'লোঁ সিধা চাইডৰ ওপৰত তেনেকৈ মই চেণ্টাৰৰ পৰা চিলোৱা আৰম্ভ কৰিছোঁ মাজত স্লিভছৰ যিটো কাট আছে সেই কাটটো শোল্ডাৰৰ যিটো চিলাই সেই চিলাইৰ লগত মিলাই প্ৰথমতে এফালৰ পৰা চিলোৱা আৰম্ভ কৰিছোঁ এই চিলাইটো হোৱাৰ পিছত আনটো চাইডো আকৌ মাজৰ পৰা চিলোৱা আৰম্ভ কৰিম এফালে স্লিভছতো ডাবল চিলাই কৰিব লাগে তেনেদৰে মই এটা স্লিভছ ৰেডি কৰিলোঁ আনটো স্লিভছো তেনেদৰে এটাচ কৰিম এতিয়া নেকটো ৰেডি কৰিম তাৰ বাবে এইটো অৰেপ পট্টি লৈছোঁ 1.5 ইঞ্চি বহল হয় অৰেপ পট্টিটো এনেকৈ নেকত মই প্ৰথমতে চিলাই কৰি ল'ম গোটেই ৰাউণ্ডটোত মই 0.5 ইঞ্চিতকৈ কম দূৰত্বত এইটো এটাচ কৰিছোঁ আনটো চাইডৰলৈকে হৈ গ'ল এতিয়া ইয়াত সৰু সৰু কাট লগাম আৰু যদি কিবা এক্সট্ৰা বেছি থাকে কাপোৰ তেনেহ'লে কাটি সমান কৰি ল'ব এতিয়া অকণমান সৰু পট্টি এটা কৰি বাকীখিনি কাপোৰ পিছফাললৈ মই দি এনেকৈ চিলাই কৰি ল'ম এই চিলাইটো লাইনিঙৰ ওপৰত পৰাকৈ দিছোঁ পট্টিটোৰ ওপৰত পৰাকৈ মেইন কাপোৰটোৰ ওপৰত পৰাকৈ দিয়া নাই তেনেকৈ গোটেই ৰাউণ্ডটোত নেক ৰাউণ্ডটোত চিলাই কৰি ল'ম তাৰপিছত এইখিনি এনেকৈ ফল্ড কৰি দিছোঁ পিছফাললৈ দি দিম দি ইয়াৰ ওপৰত চিলাই কৰি ল'ম মই ইয়াত পাৰপিন ওলোৱা নাই কাৰণ মই বেক চাইডে পট্টিটো দি ডিজাইন কৰিম তেনেকৈ গোটেই পট্টিটো মই পিছফাললৈ দি ইয়াত চিলাই কৰি লৈছোঁ এই চিলাইটো ওলোটা কৰি লৈও মাৰিব পাৰি মই ওপৰৰ ফালৰ পৰা সিধা চাইডৰ পৰা কৰিছোঁ গোটেই নেক ৰাউণ্ডটো ৰেডি হৈ গ'ল এতিয়া এইটো পট্টি হয় পট্টিটো মই ইমানখিনিমান কাটি এনেকৈ চিলাই কৰি ল'ম মাজতে ফুলটো আধা থাকিব তাৰমানে তেনেকৈ চিলাই কৰি ল'লোঁ এতিয়া মই শোল্ডাৰৰ জইনটোৰ পৰা এইটো চিলোৱা আৰম্ভ কৰিম এনেকৈ প্ৰথমতে মই ভাঁজ কৰি ল'লোঁ ওপৰৰ ফালে পট্টিটো তাৰপিছত শোল্ডাৰৰ জইনটো যিখিনিত আছে সেইখিনিৰ পৰা মই এটাচ কৰিছোঁ এইটো নেক ৰাউণ্ডটোত অলপ আহি তাৰপিছত যেতিয়া ৰাউণ্ড পালোঁ ৰাউণ্ডত অলপ অলপ কোচ দি যাম ইয়াত পট্টিটো কাৰণ পট্টিটো সিধা পট্টি হয় সিধা পট্টি এটাচ কৰিলে নুঘূৰে সেইকাৰণে এনেকৈ অলপ কোচ দি ঘূৰাব লাগে
এনেকৈ গোটেই যিমানখিনিলৈ ৰাউণ্ড আছে সেইখিনিলৈ কুচ দিম বাকীখিনি যিখিনি সিধা পাম তাত আকৌ সিধা কৰি চিলাই লৈ যাম এইখিনি সিধা হয় আৰু ইয়াৰ যিখিনি এক্সট্ৰা আছে সেইখিনি কাটি ল'ম তাৰপিছত এইখিনি আকৌ এনেকৈ ডাবল ফল্ড কৰি দিম ফল্ড কৰি নেকটো এনেকৈ চিলাই কৰি দিম শোল্ডাৰৰ চিলাইটোলৈকে এতিয়া এইটো সাইড আকৌ চিলাম আনটো সাইড চিলাম এনেকৈ আগটোৰ কাৰণ চিলাই কৰা নাছিলো মূৰটো এনেকৈ চিলাই কৰি মই বেজিটো নুঠুৱাকৈ এনেকৈ ঘূৰাই দিলোঁ দি চিলাই আহিলোঁ আৰু যিখিনিত কোচ পাইছো সেইখিনিত এনেকৈ চিলাইছো এনেকৈ চিলাই এনেকৈ ঘূৰাই আনিছোঁ তাৰপিছত আকৌ এনেকৈ চিলাইছোঁ তাৰপিছত আকৌ যিখিনিত কোচ পাম সেইখিনিত আকৌ বেজিটো ঘূৰাম এনেকৈ কৰিলে ফিনিশিঙত নেকটো ৰেডি হ'ব নহলে উঠি থাকিব দেখিব বেয়া দেখিব এনেকৈ যত কোচ দিছো তাত মই তেনেকৈ চিলাই কৰি লম ভিডিওটো ভাল লাগিলে লাইক কৰিব কমেন্ট কৰিব আৰু চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিব এনেকুৱা নতুন ধৰণৰ ভিডিও পাবলৈ নতুন টিপছ পাবলৈ আৰু বেল আইকনত ক্লিক কৰিব নাপাহৰিব বেল আইকনত ক্লিক নকৰিলে ভিডিওবিলাক আপোনালোকৰ ওচৰলৈ নাহিব সেইকাৰণে ক্লিক কৰিব নাপাহৰিব এতিয়া ফিটিঙৰ চিলাই কৰিম ফিটিঙৰ চিলাই কৰিবলৈ এনেকৈ মই ওয়েষ্ট 32 হয় তাৰ 4 ভাগ লৈছো 8 ইঞ্চ মাজৰ পৰা আৰু ইফালে চেষ্ট 36 হয় তাৰ 4 ভাগ 9 লৈছো 9 ইঞ্চ আৰু এনেকৈ স্লিপছৰ ৰাউণ্ডটো লৈ লম স্লিপছৰ ৰাউণ্ড 10.5 আছিল তাৰ আধা লৈছো 5.25 আৰু এনেকৈ চিন কেইডাল মিলাই লম পইণ্ট কেইটা ইয়াৰ ওপৰতে ফিটিঙৰ চিলাই দি দিম আনটো সাইডত তেনেকৈ আনটো সাইডত মই এটো ইফালে আইপট্টি আছে সেই কাৰণে কাজপট্টি আছে কাজপট্টিটো এৰি জুখিছো কাজপট্টিটো এৰি 8 লৈছো তলফালে ওয়েষ্ট আৰু চেষ্ট কাজপট্টিটো এৰি 9 লৈছো আপোনালোকৰ যেনেকুৱা জোখ হয় সেইমতে লৈ ল'ব 4 ভাগ ইয়াৰ নিয়মখিনি গুটেখিনি একে খালি অলপ সাইজটো কম বেছি হ'ব ইয়াতে ফিটিঙৰ চিলাই দি দিম যদি ভিডিওটো চাই ভাল লাগে তেনেহলে লাইক কৰিব আৰু চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিব এনেকুৱা ধৰণৰ নতুন ভিডিও পাবলৈ এতিয়া মই এনেকৈ সিধা কৰিলো কৰি যিখিনি এক্সট্ৰা আছে কাটি সমান কৰি দিলো তেনেকৈ আনটো সাইডো কৰিম এনেকৈ এক্সট্ৰা থাকাখিনি কাটি সমান কৰি দি দিলো ইয়াৰ পিছত হাফ ইঞ্চি দূৰত্বৰ এটা চিলাই তাৰ পিছত কাষত এটা চিলাই কৰি তো ব্লাউজটো কমপ্লিট হৈ যাব এটো হল ব্লাউজটোৰ ফাইনেল লুক দেখিলে নে কাটিং নকৰাকৈ কেনেকৈ ডাবল কটৰি ব্লাউজ সহজতে বনাব পাৰি ভিডিওটো চাই ভাল লাগিলে লাইক কৰিব কমেন্ট কৰিব চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিব ভিডিওটো চোৱাৰ বাবে ধন্যবাদ